পিছলা নদী নদীতে পিছলা নদীৰ পাৰতে আহোম আৰু কোচৰ এখন ৰণ হৈছিলে, হয়। সেই ৰণখনক পিছলাপৰীয়া ৰণ বুলি কোৱা হয়। হয়, পিছলাপৰীয়া ৰণ, হয় হয়। সেইটো পিছত আপোনাক মই বুৰঞ্জীটো ইয়াত দিম। হয় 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 হয়। এইখন মানে পুৰাতত্ব বিভাগে গোটেই বাউণ্ডেৰীটো মাৰি হেৰি এইটো ঐতিহ্য মন্দিৰ আৰু এইটো হৈছে মাগনোৱা দৌল নাই, হয়। বৰ ধুনীয়া দেই। বহুত ধন্যবাদ দেই কৰো, আপোনাৰ অবিহনে এইটো সম্ভৱ নহলে। হাবুঙৰ দৰে তাৰমানে এই মূৰ্তি পূজা বিলাকত সেন্দুৰ সেন্দুৰ দি গাখীৰ পানী দি আমাৰ এতিয়াও পূজা কৰে। পূজা কৰাৰ পিছত মা গালে উৎসৰ্গা কৰে, উৎসৰ্গা কৰাৰ পিছত মানে সেই দ’লত মানে পূজা দিয়ে। হয় হয়, তেনেকে চলি আছে। হয় হয়, বৰ ধুনীয়া, বৰ ধুনীয়া। কেপটিভেটিং পিক হৈছে, কেপটিভেটিং পিক অফ দা ইয়াৰ। বৰ ধুনীয়া লাগে, থেংক ইউ। এয়া খুলিছে যেন পাইছো পণ্ডিতে, বৰ ধুনীয়া দেই। তাৰমানে কি শান্তিটো এটা বৰ বেলেগ পাইছে, হিষ্ট্ৰিকেল ইম্পৰ্টেণ্ট। হয় হয় হয়। নমস্কাৰ দেই নামগৃহে দেউ, নমস্কাৰ দেই। নমস্কাৰ দেই, হয় মই হেৰি এখেত শিৱসাগৰ, এখেতে গোটেই দ’ল দেৱালয় বিহু সংস্কৃতি গোটেই বস্তুবিলাকৰ গৱেষণা কৰি আছে, বিহু চিনেমাও গিয়ে, গতিকে ইয়ালে মই আনিলো। তুমি অকমান কোৱা কেনেকে পূজা চলে, কেনেকে কি কৰে এখেত, সকাহলিয়ালে এই মন্দিৰলৈ বহু ৰাইজ আহে। আপোনাক কিছু লোকে হাঁহ লৈ আহে, কিছু লোকে মুৰ্গী লৈ আহে, কিছু লোকে পাৰ লৈ আহে, কিছু লোকে মাছ লৈ আহে, আৰু কিছু লোকে কেঁচাকৈ মাহ প্ৰসাদ শৰাই দিবলৈ আহে, ইমানেই আৰু।
আপোনালোকৰ পূজা সদায় হয় নেকি? আমাৰ পূজা সদায় মানে সাতদিনেই হয় সপ্তাহটো? সাতদিন গোটেই মানে সপ্তাহটোৰ সাতদিন, তাৰমানে তিনিশ প্ৰকৃষ্টি হয়। এতিয়া আপোনালোকৰ আজি এতিয়া কেইটা বজাৰ পৰা পূজা আৰম্ভ হব? আজিটো দেওবাৰ, ইয়াত আপোনাৰ সময়টো এনেকুৱা হয় কিছু লোকে একদম ছয় বজাৰ আগতে আহে হয়, আৰু কিছু লোকে আহোঁতে আহোঁতে আঁতৰৰ পৰা আহোঁতে কেতিয়াবা 12টা 1টা বাজি হয় হয়, কিছু লোকে কেতিয়াবা সন্ধিয়া সময়তো আহে হয় তেনেকুৱা হয় হয়। ৰ'ব, মই আপোনাক দক্ষিণা এটা দিম, আপুনি বন্তি জ্বলাব। আমাৰ কোম্পানীৰ নাম, আমাৰ কোম্পানীৰ নাম হৈছে মেক মেজিক, মেক মেজিক কোম্পানীৰ। আমি এতিয়ালৈকে যিমান শিল্পীক আমি চিনাকি কৰি দিছো, মই ভাবো পৃথিৱীত কোনো চেনেল নাই, তাৰমানে ইউটিউবটো এতিয়া গোটেই পৃথিৱীৰ বাবে তাৰমানে এখন ৰামায়ণ হয়, জ্ঞানৰ ৰামায়ণ। ইউটিউব সকলো শিকিব পাৰি, প্লেন চলাবলৈও শিকিব পাৰি, মানে প্লেনখন কেনেকে উৰে। তাত আমি আটাইতকৈ বেছি অসমীয়া শিল্পীক আমি প্ৰমোট কৰিছো, আৰু আটাইতকৈ বেছি এনেকুৱা শিল্পীক কৰিছো যিসকল শিল্পী হয়তো পৃথিৱীত মানুহে কেতিয়া গম পোৱা নাছিলে। আৰু চায়ো ইংৰাজী শিক্ষাৰ ওপৰতো বহুত দিছো, বিভিন্ন ধৰণৰ শিক্ষা। আৰু কালি যোৱাকালি ককাইদেউক পালো, বহুত ধন্যবাদ আপোনাক নোপোৱাহেঁতেন, ইমানখিনি নহলহেঁতেন, আপোনাক নোপোৱাহেঁতেন আপোনাৰ পুত্ৰৰ লগত চিনাকি নহলহেঁতেন, তেনেকে গম পাইছেনে? আপুনি আচলতে সকলোৰে পিতৃ, তাৰমানে গোটেই সৃষ্টিৰ পিতৃ, মানে যিখিনি সৃষ্টিৰ জহত আজি আমি আহি পালোহি, বহুত ধন্যবাদ আপোনাক। তেলে আপোনাক দক্ষিণা এটা দিম, আপুনি আমাৰ মেক মেজিকৰ নামত চাকি এগছি জ্বলাই দিব, আজিয়ে জ্বলাই দিব দেই, সকলো যাতে ভালে কুশলে হয়। আৰু বহুত ভাল লাগিছে, ইয়াত শ্বুটিং কৰিব পৰা যাব নেকি আমাৰ চিনেমাখনৰ? নাই, যেনেকে পূজা কৰিছো আহিবলৈ চাবলৈ আহিছো, এতিয়া যেনেকে মই আহিছো এই চিনটো আমি ৰিক্ৰিয়েট কৰিম তাৰমানে চিনেমাখনত, যেনেকে চাবলৈ আহিছো কেনেকে ককাইদেউ এনেকে কৰিলে। তাৰমানে আচলতে আমাৰ চিনেমাখন কোনো প্ৰেম কাহিনী, ফাইট এইবিলাকৰ ওপৰত বেছ নহয়, মানে অসমখন কিনো, অসমৰ মানুহবিলাকৰ মৰম চেনে, আৰু পৃথিৱীৰ মানুহে অসমক কি দেখে, অসমৰ মানুহে পৃথিৱীখন কি দেখে, সেয়ে আমাৰ চিনেমা। সেইকাৰণে পৃথিৱীয়ে ভাল পাব বুলি ভাবো আৰু দেই। হয় নেকি? হয় হয়। তাৰপিছত তেতিয়া আপোনাৰ ৰজা আছিলে ৰুদ্ৰসিংহ, হয় ৰুদ্ৰসিংহ পুতেক ৰাজস্ব সিংহ 4 নম্বৰজনে হয় 1705 খ্ৰীষ্টাব্দত এই মন্দিৰ ভাগ হয় আৰম্ভ কৰিছিলে, হয় হয়, আৰু আৰম্ভ কৰি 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 1795 খ্ৰীষ্টাব্দত মন্দিৰ ভাগ বনাই সম্পূৰ্ণ কৰিছিলে বুলি আমি ইমানে জানো। হয় হয় হয়, হয় হয়, গোটেইখিনিয়ে হয়। হয়, বৰ ভাল লাগিলে দেই, বহুত যথেষ্টখিনি ভাল লাগিলে। ৰ'ব, আহক, আপুনি বাহিৰলে আহক, ফটো একপি তোলো একেলগে। হয়, ফটো এখন তোলো মন্দিৰৰ সন্মুখত। হয়, খুব ভাল লাগিলে দেই, আজি বন্তি গছি জ্বলাই দিব আমাৰ নামত দেই, ধন্যবাদ। কৈ অহক, অলপ মাতিছে এখেতে, হয় ভিতৰলৈ সোমাওক দেই। অ, এইটো চাওকচোন কাৰুকাৰ্যবিলাক, এইবিলাক অৰিজিনেল, হয় হয়, মাত্ৰ ইয়াত সেই চাফ চিকুণাই কৰিছে, হয় হয়, ইমান ধুনীয়া তেখেতসকলৰ মানে শিল্পীসকল আছিলে, হয় হয়, চাৰিওফালে এইবোৰ প্লেচ কৰিলে আগৰ ওলাই ওলাই সেই তাত পৰি থকা বা হেৰি তাৰপিছত কিছুমান থাকি গৈছে, হয়, ইমান ধুনীয়া নহয়, হয় হয়, আঠকুণীয়া আহোম সম্প্ৰদায়ৰ মানে টাই সম্প্ৰদায়ৰ আঠটো তেওঁলোকে মানে ঘৰবিলাক আঠকুণীয়া হয়। হয় নেকি? ৱালখন 6 ফুটমান ডাঠ হয়নে? হয় হয়, এইবিলাক ভাগি গৈছে, ইয়াতো আছে, হয় হয়, এইবিলাক ভাগি গৈছে।
অতি মনোরম দৃশ্য মানে আর শান্তি তো দেখিছে নে শান্তি তো অনুভব করেছে নে বড় বেলেগ ধরনের শান্তি এটা আছে সকল মঠ মন্দিরত গিয়েও শান্তি পাওয়া যাবে কৃষ্ণ হয় একেবারে নিরিবিলি মানুহ বেছি হলে বাহিৰতো আনিব ইয়াত হয় সকলোৱে আহি পেলাই ৰান্ধি বাঢ়ি খাব পাৰে নে খুব ভাল মানে ইয়াত মহাত্মাটো বহুত আছে হয় এই কিছু লোকে ইয়াৰ কমিটি মানুহে গছ কাটিছিলে হয় এইবিলাক সপোন দেখুৱাই আকৌ মানে হয় ইতা কোনোবাই নিছিলে সপোন দেখুৱাই আকৌ ঘূৰাই দিবহিলগীয়া হয় হয় নেকি অ'কে অ'কে বুজিছো তেনেকুৱা বহুত মঠ মন্দিৰ থাকে এটুকুৰা জাগা এতিয়া এটুকুৰা জাগাত স্কুল মানে স্কুল কলেজ এটুকুৰা নামেৰে ফেমাছ আৰু হয় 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 বৰ বেলেগ ধৰণৰ আমি শিৱসাগৰত দেখিয়ে থাকো নহয় আহোম ৰজাৰ দৌল কিন্তু ইয়াত আহি বেলেগ এটা এইটো পুখুৰী হয় নেকি খন্দাই লৈছে হয় হয় Yeah.